Hello everyone. আপুনি জানে যিকোনো এটা বিজনেস গ্ৰো কৰিব হলে আমি এটা সাকসেসফুল মার্কেটিং ক্যাম্পেইন রান কৰিব পাৰিব লাগিব অৰ্থাৎ যদি আমি বিজনেসটো এক্সপান্ড কৰিব বিচাৰো তেতিয়াহলে আমি যোনটো ক্যাম্পেইন চলাম যোনটো মানুহক অডিয়েন্সক টার্গেট কৰিম সেই ক্যাম্পেইনটো সাকসেসফুল হ'ব লাগিব কিন্তু আপুনি জানেনে ম্যাক্সিমাম ক্যাম্পেইন মার্কেটিং ক্যাম্পেইন স্পেশালি ডিজিটাল মার্কেটিং ক্যাম্পেইন ফেল হৈ যায় আৰু ইয়াৰ এটা কাৰণ আছে এনেই ফেল নহয় ইয়াৰ কিছুমান কাৰণ আছে হেতু কাৰণে ফেল হয় আজি আমি এই ভিডিওটো দেখিম কি এনেকুৱা ভুল কৰিলে আমাৰ ক্যাম্পেইনটো ফেল হোৱাৰ চান্স থাকে সেই বিষয়ে ডিসকাস কৰিম আৰু ডিসকাস কৰিম তিনটা ষ্টেজৰ বিষয়ে ডিজিটাল মার্কেটিংৰ তিনটা ষ্টেজেছ আছে সেই তিনটা ষ্টেজৰ বিষয়ে ডিসকাস কৰিম আৰু কোনটো ষ্টেজ মার্কেটিংৰ কোনটো ষ্টেজ সকলোতকৈ ইম্পৰ্টেন্ট হয় সেই বিষয়ে ডিসকাস কৰিম আৰু যদি আপুনি নিজৰ বিজনেছত এইখিনি খটাব বিচাৰে নিজৰ বিজনেছটো গ্ৰো কৰিব বিচাৰে তেতিয়ালে ভিডিওটো আপুনি লাষ্টলৈকে চাই থাকিব মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটাল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট মই more than 5 years or business or lead generation koro sale increase koro in using digital marketing or dara gotike video to apni sai thakok etia hol 3 stages of digital marketing digital marketing campaign ok tinta bhagot ami bhag kori paru eta hoise pre launch eta hoise launching the campaign antu hoise post launch pre launching ot ki hoy jetia ami marketing campaign tour বনোৱা আগতে অৰ্থাৎ এডটো চলোৱাৰ আগতে যোনখিনি আমি ৰিসাৰ্চ কৰো সেইখিনিক কয় প্ৰি লঞ্চ আৰু এইটো হৈছে সকলোতকৈ ইম্পৰ্টেন্ট হৈছে প্ৰি লঞ্চ যদি আমি একো ৰিসাৰ্চ নকৰো যিকোনো এটা ক্যাম্পেইন বনাই দিও সেইটো কেতিয়াও সাকসেসফুল নহয় তে প্ৰি লঞ্চত কি আহিব পাৰে প্ৰি লঞ্চত আমি চাব লাগিব ডিমান্ড আছে নে নাই যোনটো আমি প্ৰডাক্ট যোনটো সাৰ্ভিস আমি দিম যোনটো অডিয়েন্সক দিম সেই অডিয়েন্স সেইটো বিচাৰিছে নাই সেইটো চাব লাগিব তেওঁলোকৰ পেইন পইণ্ট সেই অডিয়েন্সবোৰৰ কি পেইন পইণ্ট আছে কি ডিজায়াৰ আছে কি প্ৰবলেম আছে সেইবোৰ কেনেকৈ সলভ কৰিব পৰা যায় কেনেকৈ সেই মেছেজটো কেনেকৈ দিব পৰা যায় যে আমাৰ প্ৰডাক্ট আমাৰ সাৰ্ভিসটোৱে সেই প্ৰবলেমবোৰ সলভ কৰিব পাৰিব তেতিয়াহে এটা ভাল মেছেজ এটা বনাব পৰা যাব গতিকে ইয়াৰ কাৰণে ৰিসাৰ্চ কৰিব লাগিব আমি কম্পিটিটৰৰ ৰিসাৰ্চ কৰিব লাগিব কম্পিটিটৰ কেনেকুৱা অফাৰ দি আছে কেনেকুৱা ধৰণৰ অফাৰ আমি বেটাৰ কৰিব পাৰো আমাৰ অফাৰটো কেনেকুৱা প্ৰাইস পইণ্টত দি আছে তেওঁলোকৰ মাৰ্কেটিং মেছেজটো কেনেকুৱা তেওঁলোকে কেনেকুৱা ধৰণৰ ভিডিও ইউজ কৰিছে আমি কেনেকুৱা ধৰণৰ ভিডিও ইউজ কৰিম যাৰ দ্বাৰা মেছেজটো ক্লিয়াৰলি আমাৰ অডিয়েন্সৰ ওচৰত যাব পাৰে যাতে তেওঁলোকে একচন ল'ব পাৰে নেক্সট হৈ গ'ল আমাৰ প্ৰি লঞ্চত হৈ গ'ল আপোনাৰ বাকি যোনবোৰ ৰিসাৰ্চ হয় কম্পিটিটিভ ৰিসাৰ্চ টাৰ্গেটিং অডিয়েন্সৰ ইন্টাৰেষ্টবোৰ আমি টাৰ্গেট কৰিব লাগিব বেলেগ ধৰণৰ এইবোৰ প্ৰি লঞ্চত আমি ৰিসাৰ্চ ৰিলেটেড কৰো যাৰ দ্বাৰা আমি এটা মার্কেটিং মেছেজ এটা বনাও এই প্ৰি লঞ্চৰ যোনটো ৰিসাৰ্চ এটা মার্কেটিং মেছেজটো এনেকুৱা ষ্ট্ৰং কৰা হয় যাৰ দ্বাৰা আমাৰ টাৰ্গেটেড অডিয়েন্সে কানেক্ট কৰিব পাৰে আৰু তেওঁলোকে আমাৰ পৰা বাই কৰে এটো হৈ গ'ল প্ৰি লঞ্চ নেক্সট হৈ গ'ল লঞ্চিং দ্য কেম্পেইন এটা এটোতে সকলোৱে বেছি ইম্পৰ্টেন্ট দিয়ে অৰ্থাৎ ফেসবুক এড ধৰিলে ফেসবুক এডত কি কৰে তেওঁলোকে ডাইৰেক্ট গৈ ফেসবুক এডটো ক্ৰিয়েট কৰে না ৰিসাৰ্চ কৰে না পোষ্ট লঞ্চ কৰে অকল ফেসবুক এডটো বনায় আজিকালিতো বহুতে ভিডিওটো নবনায় অকল এটা ইমেজ ইউজ কৰি পেলাই ক্লিক কৰি পেলাই এটা ফেসবুক এড ক্ৰিয়েট কৰিলে একচুয়ালি ফেসবুক এডটো এটা ক্ৰিয়েট কৰাটো কোনো হেৰি নহয় মানে কামেই নহয় কাৰণ হেতু এটা হৈছে স্টেপ বাই স্টেপ প্ৰসেস গতিকে ইয়াৰ ওপৰত বেছি ধ্যান দিব নালাগে আমি প্ৰথমতে মাৰ্কেটিং মেছেজটো ষ্ট্ৰং কৰিব লাগিব তাৰপিছত আমি লঞ্চ কৰিব লাগিব অৰ্থাৎ কেম্পেইনটো লঞ্চ কৰিব লাগিব নেক্সট আহি গ'ল পোষ্ট লঞ্চ 3 নম্বৰ ষ্টেপ অৰ্থাৎ কেম্পেইনটো লঞ্চ কৰাৰ পিছত আমি কি কৰিম হেতু চাব লাগিব হেতু হৈ গ'ল আমি তা অপটিমাইজ কেনেকৈ কৰিব পৰা যায় কোনটো অডিয়েন্সে বেছি কাম দিছে কোনটো অডিয়েন্সে কাম দিয়া নাই হেতু অফ কৰিম কোনটো স্কেল কৰিব লাগিব কেনেকৈ ইমেইল সিকুৱেন্সবোৰ পঠাব লাগিব কেনেকৈ ৰিটাৰ্গেট কৰিব লাগিব যাতে বেছি আমি ROI জেনেৰেট কৰিব পাৰো গতিকে এইকেইটা হৈ গ'ল তিনটা ষ্টেজ প্ৰি লঞ্চ লঞ্চ আৰু পোষ্ট লঞ্চ গতিকে আমি চাব লাগিব যে এই তিনটাতে আমি ভালদৰে ফোকাস কৰিব লাগিব স্পেশালি প্ৰি লঞ্চ আমি ৰিসাৰ্চটো ভালদৰে কৰিলে আমি মেছেজটো ভালদৰে বনাব পাৰিম আৰু তেতিয়াহে মাৰ্কেটিং কেম্পেইনটো সাকসেসফুল কৰিব পাৰিম গতিকে এইটোৱে আছিল ভিডিওটো যদি আপুনি নিজৰ বিজনেছটো গ্ৰো কৰিব বিচাৰিছে তেতিয়াহ'লে ডিজিটাল মাৰ্কেটিঙৰ দ্বাৰা আপুনি ইউজ কৰাটো এটা আজিকালি এটা হেৰি হৈ গৈছে যদি আপুনি ইউজ নকৰে ডিজিটাল মাৰ্কেটিং তেতিয়া আপুনি বিজনেছটো কেতিয়াও গ্ৰো কৰিব নোৱাৰে আপুনি অডিয়েন্সৰ ওচৰত যাব নোৱাৰিব হেতু কাৰণে মোৰ লগত এটা ফ্ৰী কনসালটেশন কল বুক কৰিব পাৰে 9854683830 এই নম্বৰটো তলত WhatsApp কৰিব পাৰে অৰ্থাৎ কল কৰিব পাৰে এটা ফ্ৰী কনসালটেশন কল বুক কৰিব পাৰে আৰু আমি একেলগে ডিসকাস কৰি আপোনাৰ বিজনেছটো গ্ৰো কৰিম আজিলৈ ইমানেই ধন্যবাদ